বৃহৎ পরিমাণৰ ড্ৰাগছ জব্দ, 210 কোটি টকাৰ ড্ৰাগছ জব্দ কাছাৰ আৰক্ষীৰ অভিযানত। শিলচৰ আইজল ঘাইপথৰ শিলডুবিত জব্দ হৈছে ড্ৰাগছখিনি। আইজিপি পাৰ্থসাৰথি মহন্ত আৰু কাছাৰৰ এছপি নুমল মাহাতোৰ নেতৃত্বত চলে এই অভিযান। ড্ৰাগছ সৰবৰাহৰে জড়িত এজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। এয়া শিলচৰৰ খবৰ, য'ত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ হৈছে। 210 কোটি টকাৰ ড্ৰাগছ জব্দ হৈছে কাছাৰ আৰক্ষীৰ অভিযানত। শিলচৰ আইজল ঘাইপথৰ শিলডুবিত জব্দ হৈছে ড্ৰাগছখিনি। আইজিপি পাৰ্থসাৰথি মহন্ত আৰু কাছাৰৰ এছপি নুমল মাহাতোৰ নেতৃত্বত চলে এই অভিযান। ড্ৰাগছ সৰবৰাহৰ সৈতে জড়িত এজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ড্ৰাগছৰ বিৰুদ্ধে ধাৰাবাহিক অভিযান চলি আছে আৰু এয়া আন এক বৃহৎ অভিযান। 210 কোটি টকাৰ ড্ৰাগছ জব্দ হৈছে কাছাৰ আৰক্ষীৰ অভিযানত। বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ হৈছে শিলচৰ আইজল ঘাইপথৰ শিলডুবিত। এই 210 কোটি টকা মূল্যৰ ড্ৰাগছখিনি জব্দ কৰা হৈছে। আমি কিছু দৃশ্য আপোনালোকক দেখুৱাইছোঁ। আৰক্ষীয়ে এই ড্ৰাগছখিনি জব্দ কৰাৰ পাছত ইয়াৰ মূল্য নিৰ্ধাৰণ কৰিছে। এটা সৰবৰাহকাৰীক যিহেতু গ্ৰেপ্তাৰ কৰা হৈছে, সেই সৰবৰাহকাৰীটোৰ ওপৰত জেৰা চলাই আছে। ক'ৰ পৰা ক'লৈ নিয়া হৈছিল এই সকলো প্ৰশ্ন উত্থাপন কৰা হৈছে। কোনে নেতৃত্ব লৈছিল, এই ড্ৰাগছ সৰবৰাহৰ মাষ্টাৰ মাইণ্ড কোন, সেইখিনি তথ্য জানিবলৈ জেৰা চলাই আছে সৰবৰাহকাৰীটোৰ ওপৰত। কিন্তু এতিয়াও বহু তথ্য ফাদিল হ'বলৈ বাকী। কাছাৰৰ আৰক্ষী অধীক্ষক নুমল মাহাতোৰ নেতৃত্বত এই অভিযান চলিছিল, লগতে আইজিপি পাৰ্থসাৰথি মহন্তও আছিল আৰু দুয়োগৰাকী আৰক্ষীৰ নেতৃত্বতে এই সফল অভিযান চলিল অসম আৰক্ষীৰ। 210 কোটি টকা মূল্যৰ বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ হৈছে শিলচৰত। আমাৰ সাংবাদিক অনিৰুদ্ধ লস্কৰৰ এক ৰিপৰ্ট আগবঢ়াম, কাৰণ এই সমগ্ৰ ড্ৰাগছ উদ্ধাৰৰ ঘটনাৰ সৈতে কাৰ কাৰ নাম সাঙুৰ খাই থাকিব পাৰে, কোন কোন হয়তো ইয়াৰ আঁৰত থাকিব পাৰে, সেই সকলো তথ্য আৰক্ষীৰ পৰা জানিবলৈ আমাৰ সাংবাদিকে চেষ্টা কৰিছিল। আগবঢ়াইছোঁ অনিৰুদ্ধ লস্কৰৰ ৰিপৰ্ট। হয়, আজি বৃহৎ পৰিমাণে ড্ৰাগছ আজি কাছাৰত সিজ কৰা হৈছে আৰু আসাম আইজলৰ যে ৰাস্তাখন, এই যে হাইৱেখন, নেশ্যনেল হাইৱেখন, এই নেশ্যনেল হাইৱেখনৰ এই সোণাই সমষ্টিৰ এটা প্ৰান্তত এই সিজ কৰা হৈছে এই ড্ৰাগছখন। আৰু আমাৰ লগত আছে পাৰ্থসাৰথি মহন্ত, এছ টি এফ চিফ, আই জি পি। ছাৰ, আজি ইমান বৃহৎ পৰিমাণে আপোনালোকে ড্ৰাগছ ধৰিছে, ইনফৰ্মেশ্যন আছিলে নাই কিয় পাইছে? এইটো ইনফৰ্মেশ্যন আছিলে, আজি প্ৰায় 10 দিনমান আগৰ পৰা এইটো ইনফৰ্মেশ্যন আছিলে। সেইকাৰণে গোটেই অপাৰেশ্যনটো শিলচৰ বেছ হিচাপে লোৱা হৈছিলে। এণ্ড শিলচৰ এছ পি আছিলে এই গোটেই অপাৰেশ্যনটোৰ নডুল পইণ্ট। আৰু আজি 4 দিনমান আগতে গম পোৱা গ'ল যে তাত গাড়ী এখন ৰেডি কৰা হৈছে, মানে মেইন লেণ্ডলৈ যাবৰ কাৰণে এটা হিউজ কনচাইনমেণ্ট। আৰু 3 দিন আগত গাড়ীখন ওলাইছে, যাত্ৰা আৰম্ভ কৰিছে। য'ৰ পৰা ওলাইছে তাৰ পৰা 3 দিনমান লাগে আহি শিলচৰ পাবৰ কাৰণে। সেইকাৰণে ইয়াত এই যিটো আইজল ৰোডত ইয়াত খাপ পিটি থকা হৈছিলে তাৰ গাড়ীখন, সেইকাৰণে ইয়াত ইণ্টাৰচেপ্ট কৰা হ'ল। গাড়ীখন এটা মানুহে চলাইছে, তাক ধৰা হৈছে। আৰু গাড়ীখন চাৰ্জ কৰি তাৰ পৰা 21 কেজিৰো বেছি হিৰইন ৰিকভাৰ কৰা হৈছে। ইয়াৰে 18 কেজি হিৰইন হৈছে একদম পিয়'ৰ ফৰ্ম অফ হিৰইন আৰু 3.5 কেজি হৈছে যিটো ফিনিছড প্ৰডাক্ট। গতিকে এই বস্তুখিনি মেইন লেণ্ডলৈ গৈ আছিলে, তাৰপৰা বিভিন্ন চিটিলৈ গ'লডেন, কাৰণ যিখিনি পিয়'ৰ ফৰ্ম অফ হিৰইন আছে সেইখিনিক আকৌ প্ৰচেছ কৰিব লাগিব, কনজামশ্যনৰ কাৰণে উপযোগী কৰিব লাগিব। গতিকে সেইখিনি গৈ হয়তো 55-50-60 কেজি হৈ যাব ভলিউমটো বাঢ়ি, কাৰণ এইটো ধৰণে এতিয়া খাব নোৱাৰে। এইটো যদি চুলাই এতিয়া হাত ছিগি যায়। আমাৰ অ'চি এডিচনেল এছপিৰ হাত ছাল ছিগি গৈছে এইটো চোৱাৰ লগে লগে। গতিকে এতিয়া ওজনখিনি কৰি থকা হৈছে, এতিয়ালৈকে আমি 21.5 কেজি পাইছোঁ আৰু ফাইন, গতিকে তাতকৈ হয়তো আৰু অলপ বাঢ়িব। ছাৰ, এটা বস্তু দেখিছোঁ, আমি জানো যে ইট কামছ ফ্ৰম আউটছাইড অফ দি ষ্টেট, আমাৰ নেবাৰিং বহুতকেইটা ইণ্টাৰনেশ্যনেল কাণ্ট্ৰিজ আছে, সেইটো কাৰণে কিবা আমি চেষ্টা চলাই আছোঁ নেকি টু টক উইথ দ্য কাউণ্টাৰ পাৰ্টছ অফ মিজোৰাম অ' চাম আদাৰ? ইয়ে চাওক, আমি এম নট অথৰাইজ টু টক এবাউট ডেট, কাৰণ এইবিলাক মানে ষ্টেট লেভেলৰ ইছ্যুজ। আমাৰ কাম হ'ল অপাৰেশ্যন চলাই থকা, আমি অপাৰেশ্যন চলাই আছোঁ, দেখিছে কাছাৰ পুলিচে কৰি আছে, সকলোৱে কৰি আছে। এই যিটো অপাৰেশ্যন তেনেকৈ চলি থাকিব আৰু আমাৰ মাজেদি বা আমাৰ অসমক ড্ৰাগছৰ ৰুট হিচাপে বা ড্ৰাগছৰ ডেষ্টিনেশ্যন হিচাপে কাকো ব্যৱহাৰ কৰিবলৈ দিয়া নহ'ব। তাৰ কাৰণে যি
অপারেশন চলিব লাগে, চেষ্টা চলিব লাগে, সেয়া চলি থাকিব। স্যার কিমান মূল্য হব এটো যেটো আমি আজি এটো সিজ কৰিছো? এখিনি অতি কমেও 210 কোটি হব এজ ইট ইজ। আমি যদি 18 কেজি আর 3.5 কেজি যদি 21.5 কেজির কথা কোম, কিন্তু পিছত যেটা ভলিউমটা বাড়ি যাব ইয়ার, এখানে যেটা 18 কেজিট গিয়ে যেটা 54 কেজি হব মিনিমাম, তেতিয়া অবভিয়াসলি তার দামটা আর বাড়ি যাব। কিন্তু আমি তালে নোযাকে যেনেকে ধরা হয়েছে, ধরাখিনির উপর যদি কোবলে যাও, এখানের দাম অতিক্রম 210 কোটি টাকা। আমার লগত এসপি কাছাড়ও আছে। স্যার আপনার এটা মানে ডেইলি এটা ইয়ে থাকে, মানে কোন ফালে দি সোমাই আছে? খালি মিজোরাম নহয়, মণিপুরৰ বৰ্ডাৰ আছে, মেঘালয় বৰ্ডাৰ আছে। কেনেকুৱা মানে চেলেঞ্জেছ আপুনি ফেস কৰে? চাওক, এইটো এটা ডাঙৰ চেলেঞ্জ। অসমখনক মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়াই সম্পূৰ্ণৰূপে ড্ৰাগছ মুক্ত কৰিব তেওঁ বিচাৰিছে, আৰু তেওঁৰ এই যিটো লক্ষ্য তাক আমি আগবঢ়াই নিবৰ কাৰণে আমি অহৰহ চেষ্টা কৰিছোঁ। আপোনালোকে জানে যে আমাৰ বাংলাদেশ বৰ্ডাৰো আছে, আমাৰ মণিপুৰ বৰ্ডাৰ আছে, আমাৰ মিজোৰাম বৰ্ডাৰ আছে, আমাৰ মেঘালয় বৰ্ডাৰ আছে, আৰু সকলো অঞ্চলতে আমাৰ চাৰ্ভেলেঞ্চ আছে। আৰু আমি অহৰহ চেষ্টা কৰিছোঁ যে কোনো ধৰণৰ এই যিটো নিচাযুক্ত সামগ্ৰী যাতে আমাৰ জিলাৰ মাজেদি সৰবৰাহ নহয়। গতিকে আমাৰ চেষ্টা অব্যাহত আছে, আৰু সদায় আমি এই যিটো আমাৰ ড্ৰাগছ বিৰোধী যি আমাৰ অভিযান আছে, সেইটো আমি অব্যাহত ৰাখিম। ছাৰ ইণ্টেলিজেঞ্চৰ কেনেকুৱা ইনপুট ইনফৰ্মেশ্যনটো পোৱাৰ কাৰণে কেনেকুৱা আপুনি লাগে ইয়ে কৰি থাকে? চাওক, আমি সেইটো এটা আমি এটা আমি মেকানিজম তৈয়াৰ কৰি লওঁ, আৰু যি সেই তাৰ ওপৰত আমি কাম কৰি থাকোঁ। আৰু সেই কাম কৰি থাকিবলৈ যাওঁতে আমি কেতিয়াবা সময় লাগে, কেতিয়াবা সোনকালেও হয়, কেতিয়াবা নহয়। গতিকে আমাৰ যিটো চেষ্টা আছে, যিখিনি কৰিব লাগে, সেইখিনি আমাৰ অভিযান আমাৰ অব্যাহত আছে। ধন্যবাদ। তো আপোনালোকে শুনিছে পাৰ্থজ্যোতি মহন্ত কৈছে, আৰু পাৰ্থজ্যোতি মহন্ত ছাৰ আৰু নোমাল মহন্ত ছাৰ এছ পি কাছাৰ দুজনে কৈছে কেনেদৰে কাছাৰত আজি কিমান বৃহৎ পৰিমাণে ড্ৰাগছ সিজ হৈছে আৰু এনেদৰে কাম চলি থাকিব।